মানুহৰ মগজক সুমুৱাই দিয়া হৈছে বিজেপি চৰকাৰৰ তেতিয়ালৈ সাধাৰণ মানুহৰ যিটো মই চেলেঞ্জ কৰিছো বাৰে বাৰে চেলেঞ্জ কৰিছো হিন্দু মুছলমান পিছৰ কথা মোৰ ঘৰৰ কথা মই কি ধৰ্মৰ মানুহ মই কি ধৰ্মৰ উপাসনা কৰো সেইটো মোৰ ব্যক্তিগত বিষয় মই ঘৰৰ ভিতৰত অসম্মান কৰিছো হয়নে নহয় আপোনালোকে ভয় কৰে নেকি ইমান চুপচাপ বহি আছে হিমন্ত বিশ্ব শর্মায় একো চিঙিব নোৱাৰে আপোনালোকৰ মমতাটো চিঙিব নোৱাৰে আমাৰ শিপাচাৰত এইবাৰ কংগ্ৰেছৰ নেতৃত্বত আমাৰ যি আমাৰ সমৰ্থিত যিসকল পাৰ্টি আছে নিৰ্দলীয় আৰু চি পি আই চি পি এমৰ সমৰ্থনত ইয়াত আমাৰ চৰকাৰ হ'ব আমাৰ পৌৰসভা আমাৰ দলৰে হ'ব শিপাচাৰ পৌৰসভা কংগ্ৰেছৰ নেতৃত্বত আমাৰ যিসকল আমাৰ সমৰ্থিত পাৰ্টি আছে আমি আমাৰ ইয়াত আমি চি পি আই চি পি এমক সমৰ্থন দিছোঁ আৰু চাৰিটা ৱাৰ্ডত আমি নিৰ্দলীয়ক আমি সমৰ্থন দিছোঁ আৰু আপোনালোকে গমেই পাইছে যে নিৰ্দলীয় প্ৰাৰ্থীসকলৰ প্ৰভাৱ যথেষ্ট বেছি হৈছে কংগ্ৰেছৰ সমানে সেইকেইটা ৱাৰ্ডত আমি কংগ্ৰেছৰ পৰা নিৰ্দলীয়ক আমি সমৰ্থন দিছোঁ গতিকে ইয়াত কংগ্ৰেছ নিৰ্দলীয় আৰু চি পি আই চি পি এমৰ আমাৰ পৌৰসভা আমি দখল কৰিম আৰু আমি চৰকাৰ কৰিম আৰু ৰাইজ আচলতে উদ্দিষ্ট হৈছে বিজেপিৰ যিটো ধৰ্মান্ধতা তেওঁলোকৰ উগ্ৰ হিন্দুত্ববাদ এইবিলাকে মানুহক আমুৱাইছে মানুহক কি লাগে ভালকৈ খায় দুবেলা দুমুঠি সহজে খাবলৈ পাব লাগে শান্তিত থাকিবলৈ পাব লাগে হাই কাজিয়া বন্ধ হ'ব লাগে সমাজখনৰ উন্নতি হ'ব লাগে যদি এইখিনিয়ে নহয় তেতিয়াহ'লে ৰাইজে কি কাৰণে ভাল পাব আজি বিজেপিৰ চাৰিওফালে তেওঁলোকে কয় যে আমিয়ে জিকিম ইয়াত কোনো আৰু ফিল্ডত কোনো নাই যদি কোনোৱে নাই এই যে দজনে দজনে তেওঁলোকৰ মন্ত্ৰী বিধায়কবিলাক ঘূৰি ফুৰিছে পৌৰসভাত মাজুলীত কি কাৰণে যদি আমি শক্তিহীনেই কংগ্ৰেছ বা বাকী দলবিলাক যদি শক্তিহীন তেতিয়াহ'লে তোমালোকৰ ইমান চিন্তা কৰিবলগীয়া আছে দিন ৰাতি শোৱন খাৱন বাদ দি যে ঘূৰি ফুৰিছে দেদেৰিয়াই শাসনত থকাৰ পিছত সেইটোৱে কি বুজায় যে তেওঁলোকৰ যে ভৰি তলৰ মাটি খহিছে এই কথাটো তেওঁলোকে বুজি পাইছে আৰু বুজি পাইছে কাৰণে 10 মাৰ্চৰ আগতে লৰালৰিকৈ পৌৰসভা নিৰ্বাচন পাতিছে।